2022 বৰ্ষটো সফলতাৰে অতিক্ৰম কৰিলে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানে সফলতাৰ ক্ষেত্ৰত প্ৰথম দিশটো এখন গড় নিধন নিয়ন্ত্ৰণ এসময়ত সংঘটিত হোৱা ধাৰাবাহিক গড় নিধনৰ বিপৰীতে 2022 বৰ্ষত ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ লগতে আৰক্ষী বিভাগৰ যৌথ প্ৰচেষ্টাত ৰাষ্ট্ৰীয় উদ্যানখনৰ গড় নিধনৰ সংখ্যা কিছুহাৰে কম হৈছে অৱশ্যে বিগত বৰ্ষটো চোৰাং চিকাৰীৰ হাতত নিধন হোৱা গড়ৰ সংখ্যা আছিল এটা আনহাতে স্বাভাৱিক কাৰণত মৃত্যু হোৱা গড়ৰ সংখ্যা 2021 বৰ্ষত 76টা আছিল তাৰ তুলনাত 2022 বৰ্ষত 47টালৈ কম হৈছে একেদৰে চোৰাং চিকাৰীকে ধৰি বিভিন্ন বন্যপ্ৰাণী জড়িত অপৰাধ সংঘটিত কৰা অভিযোগত বছৰটোত আটক কৰা হয় 46জন অভিযুক্ত কাজিৰঙাৰ 37নং ৰাষ্ট্ৰীয় পথেদি অবৈধভাৱে কাঠ সৰবৰাহ কৰা 13খন বাহন 2022 বৰ্ষত জব্দ কৰে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই পৰ্যটনৰ দিশতো বিশেষ সফলতা প্ৰতিপন্ন কৰি 2021 বৰ্ষৰ তুলনাত পৰ্যটনৰ বৰ্ষৰ প্ৰথম তিনিটা মাহত পৰ্যটকৰ সংখ্যা বৃদ্ধি হ'ল 19,326টা আনহাতে 2022 বৰ্ষত ৰাষ্ট্ৰীয় উদ্যানখনৰ পৰিসৰ বৃদ্ধি হ'ল 756.59 হেক্টৰ ব্যুৰো ৰিপৰ্ট আৰ নিউজ